কালি এজন অফিসার কামত মাতি কানে মারিছে তারমানে কামটো এইটো কারণে হয়েছে যে মারপিটটো এইটো কারণে হল তেখেতে মোক এনেকৈ মারিছে যে মোক কামত মাতিছিলে তেখেতে 9টা বজাত মই অর্কার 4 জন লৈ আহিছিল কামৰ কামটো কৰিবৰ কাৰণে অহাৰ পিছত তেখেতে মোক এখন হাতেদি লিখি কেনে ক্লিয়াৰেন্স দিছে হাতেদি লিখা ক্লিয়াৰেন্স কোনো ধৰণৰ মানে ৰিফাইনাৰীত একচেপ্ট নকৰে প্ৰডাকচনে কামটো লিখিলে ইণ্ডিয়াতে যে প্ৰডাকচনে যিহেতু একচেপ্ট কৰা নাই তেখেতক মই ক'লো ভাৰতীয় বোলো ছাৰ হাতেদি লিখা ক্লিয়াৰেন্স একচেপ্ট নকৰে আপুনি প্ৰিণ্ট আউট দিয়ক তাৰপিছত তেখেতে অলপ দেৰি কৰি মোক 10:30 বজাত প্ৰিণ্ট আউট এটা দিলে দিয়াৰ পিছত মই কামটো কৰিব গ'লো যাওঁতে প্ৰডাকচনে মোক কামটো কৰিব মানা কৰিছে যে যিহেতু পাৰ্ফেক্ট লোকেশ্যন গম নাপাওঁ কামটো ডেঞ্জাৰ হয় তুমি মেকানিকেলৰ অফিচাৰক মাতি লৈ আহা তাৰপিছত মই আকৌ আহিলো মেকানিকেল অফিচাৰজনক প্ৰেম প্ৰকাশ ভাৰতী তেখেতৰ ওচৰত আহি কিনে মই তেখেতক ক'লো যে ছাৰ আপোনাক কামটোৰ কাৰণে মাতিছে আপুনি থাকিব লাগিব আৰু লগতে মই অৰ্কাৰজনৰ কামটো কৰি ল'ম তেখেতক এনেকে কওঁতে তেখেতে ক'লে যে মই কামটোৰ কাৰণে নাযাওঁ তোমালোকক কেইজনে দিছো তোমালোকে কৰা তাৰপিছত আকৌ মই প্ৰডাকচনৰ ওচৰত গুচি গ'লো যে ছাৰ মেকানিকেলৰ অফিচাৰ নাহে কামটো আমাক কৰিব দিছে মই চুপাৰভাইজাৰ হিচাপে মই থাকিম লগত তেতিয়া প্ৰডাকচনৰ অপাৰেটৰে কৈছে যে আমি এনেকে ৰিস্ক নলওঁ যিহেতু কামটো ৰানিং প্লান হয় কিবা এক্সিডেণ্ট হোৱাৰ চান্স আছে সেইকাৰণে মেকানিকেলৰ অফিচাৰ আহিব লাগিব অফিচাৰ খাৰা থাকিলে আমি থাকিম আৰু তোমালোকে কামটো কৰিব আকৌ এইখিনি কথা শুনি মই আকৌ প্ৰেম প্ৰকাশ ভাৰতী ছাৰৰ ওচৰত আহিলো ছাৰক ক'লো ছাৰক কওঁতে ছাৰে যেতিয়া মোক কৈছে যে ফচৰিৱালা বুলি মোক গালি পাৰিছে বেয়া বেয়াকৈ গালি পাৰিছে মোৰ মাক ধৰি বেয়াকৈ গালি পাৰিছে মিছ বিহেভ বহুত কৰিছে তাৰপিছত আকৌ মোক কলাৰত ধৰি কেনে মোক মাৰিছে এনেকে তাৰপিছত তেখেতক মই সেনেকে কাম বন্ধ কৰি দি কেনে মোৰ 4 জন লৈ আহিছো আহি কেনে মই তেখেতসকলৰ ওচৰত কমপ্লেইন দিছো মোৰ মালিকৰ দ্বাৰাই সেনেকে এতিয়া তেখেতে ক'লে তেখেতে আৰু মোক আহা টাইমত আৰু বেয়া বেয়াকৈ গালি পাৰি আছে মোৰ মাক ধৰি কেনে এইখিনিয়ে আৰু প্ৰেম প্ৰকাশ ভাৰতী তেখেতে মেইনটেনেঞ্চত আছে মেকানিকেলৰ বিভাগত মই ইয়াতে 4-5 বছৰ ৰানিং হ'ল মই কাম কৰা মই চুপাৰভাইজাৰ এজন হয় মই অৰ্কাৰ লৈ গৈছিলো মই তেখেতে মোক কামত মাতাৰ কাৰণে আহিছিলো যোৱাকালি কিন্তু যিহেতু কালি যোৱাকালি কামটো বহুত ৰিস্কৰ হয় সেইকাৰণে মেকানিকেলৰ অফিচাৰ বিচাৰিছিলো প্ৰডাকচনে কিন্তু তেখেতে নাযায় তেখেতে লোকেশ্যনত নাযায় তেখেতে অকল ক্লিয়াৰেন্স খান দিছে তেখেতে লোকেশ্যনত নাযায় তেখেতক লোকেশ্যনত যোৱাৰ কথা কোৱাৰ কাৰণে তেখেতে মোক বেয়া বেয়াকৈ গালি পাৰিছে আৰু মোক মাৰিছে মই এতিয়া সিদ্ধান্ত লৈছো ইউনিয়নৰ ওচৰত মই কমপ্লেইন দিছো তেখেতসকলে তেখেতে আহি কেনে মোক মাক কিয় গালি পাৰিব আহি কেনে মোক গোটেই শ্ৰমিক বন্ধুসকলৰ ওচৰত মোক মাফ খুঁজিব লাগিব তেখেতে গেটত আহি।